এনেই হার্বেল গার্ডেন টাইপ মানে এনেকে বনাই থৈছে সিভিল হসপিটালত বহু ধৰণৰ গছ আছে ইয়াতে এইজোপা হৈছে সুদৰ্শন গছ ক্রিনাম লেটি ফলিয়াম ইয়াৰ বেনিফিট আছে মানে এই গছজোপা তাৰপিছত ইয়াৰ ইনফেকশ্যন মানে কাণৰ ইনফেকশ্যন আৰু উকনি বা বেলেগ কিবা পেৰাচাইটছ তাৰপিছত মানে আঁঠু চাঁঠুৰ বিষ বা পাইলছটো তাৰপিছত কিবা আৰু কি এপচেছ হ'লে মানে আৰু স্কিনৰ যদি কিবা প্ৰব্লেম হয় তেতিয়া মানে এই গছজোপাৰ বহুত মানে উপকাৰিতা আছে এইবিলাক এই গছজোপা দেখুৱা আছে চাগে আপোনালোকৰ ঘৰত খালি আপোনালোকে চাগে নাজানিব পাৰে নৰসিংহ আপোনালোকৰ ঘৰত আছে চাগে জানি নৰসিংহৰ বহুত মানে লাভ আছে বহুত গুণ আছে ডায়েবেটিকৰ কাৰণে তাৰপিছত বমি বা সেইবিলাকৰ কাৰণে যদি থাকে চকুৰ কাৰণে ভাল বা ষ্ট্ৰেছ যদি বেছি হয় সেইটো ভাল স্কিনৰ কাৰণে ভাল যদি জুয়ে পুৰে তাৰ কাৰণেও ভাল আৰু বেক্টেৰিয়াবোৰ মানে মেইনলি মানে ই মানে মানে ধ্বংস কৰিব পাৰে ডায়েবেটিক্সৰ কাৰণে এইটোতো জানেই আপোনালোকে এইটো হৈছে এল'ভেৰা চালকুঁৱৰী কি বহুত কি হয় এইটো ইয়াৰ বহুত গুণাগুণ আছে এণ্টি অক্সিডেণ্ট প্ৰপাৰ্টিজ আছে যদি জুয়ে পুৰে তাৰ কাৰণেও হিল কৰাত সহায় কৰে তাৰপিছত কি আছে স্কিনৰ যদি কিবা বেমাৰ বা চুলিৰ কাৰণে কিছুমানে চুলিৰ তাৰপিছত ডায়েবেটিছৰ কাৰণেতো আৰু বহুত ভাল তাৰপিছত কেভিটিজ চুলি হয় দাঁতৰ যদি এইবোৰ মানে কি কয় কনষ্টিপেশ্যন যদি হয় তাৰ কাৰণে ভাল তাৰপিছত এইজোপাটো তুলসী হয় মানে তুলসী গছ এইটো জানেই আপোনালোকে ইমিউনিটিৰ কাৰণে ইমিউনিটি বুষ্ট কৰে মানে জ্বৰো কমায় বিষ তাৰপাছত কাহ বা কি যিকোনো মানে হাওঁ ফাওঁৰ বেমাৰ ডায়েবেটিক পেচেণ্টৰ কাৰণে আৰু কিডনী ষ্ট'নৰ কাৰণেও মানে ইউজফুল হয় আটলাছ আপোনালোকে যদি ধৰিব পাৰিছেনে নাই নাজানো লাগি আছে